অসমৰ ছাত্ৰ ছাত্ৰীসকল, সপ্তমমান শ্ৰেণীৰ হিন্দী ব্যাকৰণ বিষয়ৰ মই এটি পাঠ আজি আলোচনা কৰিবলৈ ওলাইছোঁ। আজিৰ আলোচনী কৰিব লোৱা বিষয়টি হ'ল হিন্দী মে শব্দ ভেদ। হিন্দী মে শব্দ ভেদ যিটো অসমীয়া আমি কেনেকৈ কওঁ, পদ। আমি অসমীয়াত পদ বুলি কওঁ তাক, আৰু হিন্দীত কয় শব্দ ভেদ। পদ তোমালোকে নিশ্চয় জানা, বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দই পদ। এতিয়া কথাটো হ'ল প্ৰয়োগকে অনুসাৰ হিন্দী শব্দকো কিতনে ভাগো মে বাটা গয়া হে, এই বিকাৰী শব্দ কৰিয়ে অবিকাৰী শব্দ, এই দু ভাগো মে বাটা গয়া হে। প্ৰয়োগ অনুসাৰি হিন্দীৰ শব্দবিলাকক বিকাৰী শব্দ আৰু অবিকাৰী এই দুটা ভাগত ভগোৱা হৈছে। বিকাৰী শব্দ কা অৰ্থ কিয় হে? বিকাৰী শব্দ কা অৰ্থ হে যিচকা যি শব্দ কা ৰূপ কা পৰিৱৰ্তন হোতা হে। অৰ্থাৎ ইহা দেখিয়ে লৰকা আতা হে লৰকি আতি হে, ইছমে লৰকা হে ইহা লৰকি হে, ইছমে আতা হে ইছমে আতি হে। লিংগ অনুসাৰ এই যি শব্দ হে উচকা পৰিৱৰ্তন হোৱা হে, লিংগৰ অনুসৰি ইয়াৰ এই শব্দবিলাকৰ পৰিৱৰ্তন হৈছে। ইহা আতা হে ইহা আতি হে, লিংগ অনুসাৰ ইহা ভি পৰিৱৰ্তন হোৱা হে। ৱাক্য মে শব্দকে লিংগ বচন আৰু কাৰককে অনুসাৰ পৰিৱৰ্তন হোতা হে ইয়াৰ বিকাৰ হোতা হে। অত যি শব্দ কা বিকাৰ হোতা হে উচক বিকাৰী শব্দ কেতে হে কহা যাতা হে। আৰু যি শব্দ কা পৰিৱৰ্তন নাই হোতা, কোনো চেঞ্চ নাই হোতা, উচক অবিকাৰী শব্দ কহা যাতা হে। যিবিলাক শব্দৰ কোনো পৰিৱৰ্তন নহয় সেইবিলাকে হ'ল অবিকাৰী শব্দ। উদাহৰণস্বৰূপে ৱা শীঘ্ৰ আয়েগি, ইয়াৰ মানে কি হে শীঘ্ৰ। আজকাল কাফি জাড়া পড়তা হে, ইসমে শীঘ্র ইসমে কাফি এ দুনো শব্দ অবিকারী শব্দ হে। এনেকুৱা শব্দ কেতিয়াও পরিবর্তন নহয়, এইবিলাক হল অবিকারী শব্দ। আমাৰ অসমীয়াত তাক অব্যয়পদ বুলি কোৱা হয়, অবিকারী শব্দ। এটা কথাটো হল বিকাৰী শব্দকো কিতনে ভাগো মে বাটা গয়া হে, বিকাৰী শব্দক কিমানটা ভাগত ভগোৱা হৈছে। সংজ্ঞা সর্বনাম বিশেষণ ক্ৰিয়া ইন চাৰো ভাগো মে বিকাৰী শব্দকো বাটা গয়া হে, এই চাৰিটা ভাগত বিকাৰী শব্দ ভগোৱা হৈছে। লেকিন অবিকাৰী শব্দকো কিতনে ভাগো মে বাটা গয়া হে, অবিকাৰী শব্দ ইয়ানি অব্যয়পদ, ইসকো ভি চার ভাগো মে বাটা গয়া হে। লেকিন আজ ইসকে বারে মে মে চর্চা নহি করুঙ্গা, আজ এই বিষয়ে মই আলোচনা নকৰো। তোমালোকে যেতিয়া ক্লাস 8-9 পাবা তেতিয়া তোমালোকক এই বিষয়ে বুঝোৱা হব। কিন্তু এতিয়া হল বিকাৰী শব্দ কেইটা ভাগত ভগোৱা আছে, আমি বিকাৰী শব্দৰ বিষয়ে আলোচনা কৰিম। আমি সকলোৱে জানো অসমীয়াত পদ কেইবিধ, পাঁচবিধ। অসমীয়াত পদ পাঁচটা ভাগত ভগোৱা হৈছে, বিশেষ্য বিশেষণ সৰ্বনাম অব্যয় ক্ৰিয়া। ইংৰাজীত কি কৰিছে, ইংৰাজীত পাৰ্টছ অফ স্পীচ আঠটা ভাগত ভগোৱা হৈছে। ইংৰাজীৰ দৰে ঠিক তেনেকৈ হিন্দীটো ইয়াক আঠটা ভাগত ভগোৱা হৈছে পদ। এই চাৰি ভাগ সংজ্ঞা সৰ্বনাম বিশেষণ ক্ৰিয়া, অসমীয়াৰ মতে কি বাকী থাকিল, অব্যয় বাকী থাকিল। সংজ্ঞা ইয়াক অসমীয়াত বিশেষ্য বুলি কয়, কি বাকী থাকিল, অব্যয়। আৰু এই অব্যয় পদটোত হিন্দীত চাৰিটা ভাগত ভগোৱা হৈছে, ইয়াতে চাৰিটা ভাগত ভগোৱা হৈছে, সম্বন্ধসূচক সমুচ্চয়বোধক ক্ৰিয়া বিশেষণ, সম্বন্ধসূচক সমুচ্চয়বোধক বিস্ময়াদিবোধক, এই চাৰিটা ভাগত ভগোৱা হৈছে। গতিকে মুঠ কিমান হ'ল, আঠটা ভাগত বিভক্ত হ'ল। অসমীয়াত পদ আমি কিমান পালোঁ, অসমীয়াত পদ আমাৰ পাঁচ প্ৰকাৰৰ পালোঁ।
হিন্দীত কিমান পালোঁ আমি? হিন্দীত 8 প্ৰকাৰৰ এইট। কিন্তু আমি এতিয়া 4টা ভাগৰ বিষয়েহে আমি আলোচনা কৰিছোঁ, আৰু আমি ইংৰাজীত কেইটা আমি পঢ়িছোঁ? ইংৰাজীটো আমি 8টা পঢ়িছোঁ। জানো এই বিষয়ে আকৌ পৰৱৰ্তী ক্লাছত আমি বিস্তৃতভাৱে আলোচনা কৰিম। আজিৰ কাৰণে ইমানখিনিয়ে, ধন্যবাদ।